কাম ব্যাক তো বন্ধুসকল আজি ভিডিওত আমি কথা পাতিম এফিলিয়েট মাৰ্কেটিঙৰ বিষয়ে আগৰবৰ যিবোৰ মোৰ ভিডিও আছিল আপোনালোকক বহুতবাৰ কৈছিলো যে এফিলিয়েট মাৰ্কেটিঙৰ পৰা আপোনালোকে কেনেদৰে টকা আৰ্ন কৰিব পাৰে তো ইয়াতে যিবোৰ মই বুজাইছিলো ইয়াতে আপোনালোক শৰ্ট ভাৱে মই বুজাইছিলো এফিলিয়েট মাৰ্কেটিঙৰ বিষয়ে তো আজিৰ ভিডিওত আপোনালোকক পুৰা ডিটেইলছত আপোনালোকক এফিলিয়েট মাৰ্কেটিঙৰ বিষয়ে বুজাম তো ভিডিওটো বহুত ইন্টাৰেষ্টিং হ'ব হেকলৈ চাই থাকক তো বিনা টাইম वेस्ट কৰি আজি ভিডিওটো হনকালে আৰম্ভ কৰি দিও বন্ধুসকল এফিলিয়েট মাৰ্কেটিং একচুয়ালি কি হয় আপোনালোকে যিবোৰ গম পায় আমাৰ ই-কমাৰ্চ ওয়েবসাইটবোৰ যেনে Amazon, Flipkart, Myshow, আৰ্ন কৰো এইবোৰ যিবোৰ ই-কমাৰ্চ ওয়েবসাইট আছে ইয়াৰ যিবোৰ প্ৰডাক্টস বিক্ৰী কৰা হয় সেই প্ৰডাক্টসবোৰ আপোনালোকে বিক্ৰী কৰিব পাৰে আপোনাৰ থ্ৰু আৰু ইয়াৰ বাবে আপোনালোকে কিছু হয়তো কমিশন হয় কিছু প্ৰফিট পাব আৰু ইয়াকে এফিলিয়েট মাৰ্কেটিং বুলি কোৱা হয় বন্ধুসকল আপোনালোকে যদি এইবোৰৰ পৰা টকা আৰ্ন কৰিব বিচাৰিছে তেতিয়া হলে আপোনালোকে কোনো ই-কমাৰ্চ ওয়েবসাইটত আপোনাৰ এটা সেলাৰ একাউন্ট বনাব লাগিব ধৰি লওক আপোনালোকে Amazonত যদি এফিলিয়েট মাৰ্কেটিং কৰিব বিচাৰিছে তেতিয়া হলে আপোনালোকে Amazonত এটা সেলাৰ একাউন্ট বনাব লাগিব এই সেলাৰ একাউন্টটো যদি আপোনাৰ লগত নাথাকে তেতিয়া হলে আপোনালোকে এফিলিয়েট মাৰ্কেটিং কৰিব নোৱাৰে এই সেলাৰ একাউন্টত সকলো ডিটেইলছ বোৰ থাকে আপোনালোকে কিমানটা প্ৰডাক্টস বিক্ৰী কৰাইছে আপোনালোকে কিমান টকা পাইছে সকলো বস্তু আপোনালোকৰ ইয়াতে এটা ডিটেইলছ থাকে ইয়াৰ বাবে আপোনালোকে এটা সেলাৰ একাউন্ট বনাব লাগে এই সেলাৰ একাউন্ট বনোৱাৰ পিছত Amazonত যিবোৰ প্ৰডাক্টস থাকে সেই প্ৰডাক্টসবোৰৰ লিংক আপোনালোকে কপি কৰি কেনে আপোনালোকে যিবোৰ সোশ্যাল মিডিয়া প্ল্যাটফৰ্মত জড়িত হৈ থাকে যেনেকা Instagram, Facebook, WhatsApp এইবোৰ যিবোৰ প্ল্যাটফৰ্ম আছে এই প্ল্যাটফৰ্মত আপোনালোকে যোনটো লিংক কপি কৰিছে প্ৰডাক্টছৰ সেই লিংকটো আপোনালোকে ইয়াতে শেয়াৰ কৰি দিয়ক আৰু যিবোৰ আপোনালোকে প্ল্যাটফৰ্মত জড়িত হৈ থাকে আৰু সেই লিংকৰ থ্ৰু দি যদি কোনো মানুহে সেই প্ৰডাক্টটো কিনি লয় তেতিয়া হলে ইয়াৰ পৰা আপোনালোকে কমিশন পাব বা প্ৰফিট পাব বন্ধুসকল এতিয়া কথা পাতো কোন ই-কমাৰ্চ ওয়েবসাইটে আমাক কমিশন দিয়ে আৰু কোন ই-কমাৰ্চ ওয়েবসাইটে আমাক প্ৰফিট দিয়ে তো বন্ধুসকল Amazon, Flipkart যিবোৰ ই-কমাৰ্চ ওয়েবসাইট আছে এইবোৰত আমাক কমিশন দিয়ে একচুয়ালি কোনো ধৰণৰ যদি প্ৰডাক্টস আপোনালোকে বিক্ৰী কৰে ধৰি লওক 500 টকাৰ এটা প্ৰডাক্টস বিক্ৰী কৰিছে তো ইয়াৰ আপোনালোকক কমিশন দিব 4% 5% 10% এনেকা আপোনালোকক কমিশন দিয় কিন্তু ইয়াৰ এটা ডিসএডভান্টেজ আছে যে ইয়াত হয়তো আপোনালোকে অলপ টকাটো কম পায় বা ইয়াৰ এটা এডভান্টেজও আছে যে ইয়াতে মানুহবোৰ নিৰ্ভয়ে প্ৰডাক্টসটো কিনি লয় ডাঙৰ ওয়েবসাইট হয় ইয়াৰ বাবে ইয়াৰ পৰা প্ৰডাক্টসটো নিৰ্ভয়ে কিনি লয় কিন্তু বন্ধুসকল আপোনালোকৰ প্ৰফিটত এনেকা নহয় আপোনালোকে ধৰি লওক কোনো 500 টকাৰ বস্তু কিমান দামত বিক্ৰী কৰাইছে হেইটো আপোনাৰ প্ৰফিট হ'ব ধৰি লওক আপোনালোকে 500 টকাৰ বস্তু এটা 800 টকাত বিক্ৰী কৰিছে তো আপোনাৰ প্ৰফিট ইয়াতে 300 টকা থাকিব এই ওয়েবসাইটবোৰ হল যিবোৰত এইবোৰ প্ৰফিট দিয়ে হেইবোৰ হল আৰ্ন কৰো Myshow এইবোৰ যিবোৰ ই-কমাৰ্চ ওয়েবসাইট হয় ইয়াতে আপোনালোকৰ প্ৰফিট পায় কিন্তু ইয়াতে এটা এডভান্টেজ আছে আৰু ইয়াতে ডিসএডভান্টেজ আছে এডভান্টেজ হল আপোনালোকে ইয়াতে টকা বেছি পাব ডিসএডভান্টেজ ইয়াৰ যে ইয়াতে বহু মানুহ হয়তো ট্ৰাষ্ট নকৰিব প্ৰডাক্টটো কিনিবৰ কাৰণে কাৰণ বহু মানুহ হয়তো নাজানে আৰ্ন কৰো কোনবা ওয়েবসাইট হয় বা Myshow কোন ওয়েবসাইট হয় এইবোৰ ওয়েবসাইটৰ বিষয়ে নাজানে যাৰ ফলত বহু মানুহ হয়তো ইয়াৰ পৰা প্ৰডাক্টস কিনিব নিবিচাৰে কিন্তু ইয়াতে যোনটো এডভান্টেজ ইয়াৰ এডভান্টেজ হল আপোনালোকে ইয়াতে হয়তো যদি প্ৰডাক্টস বিক্ৰী কৰিব পালে তেতে ইয়াতে আপোনালোকে টকাটো অলপ বেছি পাব আপুনি যিমান দামত বিক্ৰী কৰিব পাৰিব যিমান বেছিত বিক্ৰী কৰিব পাৰিব ইমান বেছি আপোনালোকে টকা ইয়াৰ পৰা পাব বন্ধুসকল এই আছিল প্ৰফিট আৰু কমিশনৰ খেল এতিয়া কথা উঠে যে যিবোৰ সেলাৰ একাউন্ট আছে এফিলিয়েট মাৰ্কেটিঙৰ এবাৰ বনাব কত পাৰি তো ইয়াৰ বাবে আপোনালোকে ইউটিউবত বহু ধৰণৰ ভিডিও চাব পাৰে বিভিন্ন ধৰণৰ ভিডিও আছে সেলাৰ একাউন্ট কেনেদৰে বনোৱা হয় Amazonত Flipkartত এইবোৰ বিভিন্ন ধৰণৰ ভিডিও আপোনালোকে পাব ইউটিউবত সাৰ্চ কৰক পাই যাব আশা কৰো আপোনালোকে ভিডিওটো বুজি পাইছে যদি ভিডিওটো বুজি পাইছে ভিডিওটো লাইক কৰিব আৰু আমাৰ চেনেলটো এতিয়ালৈকে যদি সাবস্ক্ৰাইব কৰা নাই আমাৰ চেনেলটো সাবস্ক্ৰাইব কৰিব আৰু যদি কিবা প্ৰশ্ন আছে তেতিয়া হলে মোক কমেন্ট সেকশনত যাই জনাই দিব তো আজিলৈ ভিডিওটো ইখিনিয়ে ধন্যবাদ